অগপত পুনৰবাৰ যোগদান আঞ্চলিকতাবাদী অসম গণ পৰিষদৰ সভাপতি সুনীল ৰাজকোঁৱৰৰ। তেওঁৰ লগত সমগ্ৰ আঞ্চলিকতাবাদী অগপই যোগদান কৰে অসম গণ পৰিষদত। আঢ়ৈ বছৰ পূৰ্বে অগপ ত্যাগ কৰি আঞ্চলিকতাবাদী অসম গণ পৰিষদ নামেৰে এক দলক জন্ম দিছিল ৰাজকোঁৱৰে। আঞ্চলিকতাবাদত বিশ্বাসী আৰু অসম গণ পৰিষদত আমি নিষ্ঠাবান কৰ্মী আছিলোঁ। অগপ যেতিয়া 15 বছৰ চৰকাৰ নাছিল, আমি সংসদ থাকি আপোনালোকে জানে যে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত, বৰ্তমানৰ কেবিনেট মন্ত্ৰী পাটোৱাৰী ডাঙৰীয়া সভাপতি আৰু বৰ্তমানৰ সভাপতি আমাৰ অতুল বৰাদেৱৰ লগত আমি দীৰ্ঘদিন অসম যুৱ পৰিষদৰ সভাপতিৰ দায়িত্বত থাকি নিষ্ঠা আৰু সততাৰে আমি অসম গণ পৰিষদৰ এজন সক্ৰিয় কৰ্মী হিচাপে আমি সংসদ থাকি আমি কাম কৰিছিলোঁ। যোৱা বিধানসভা নিৰ্বাচনত বিজেপিৰ লগত অগপয় মিত্ৰতা কৰাত ক্ষুব্ধ হৈ পৰিছিল নেতাজন। নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধিতাৰে বিজেপিৰে পুনৰবাৰ মিত্ৰতা ছেদ কৰাৰ বাবে পুনৰ অগপলৈ ঘূৰি অহা বুলি মন্তব্য সুনীল ৰাজকোঁৱৰৰ। তেখেতসকলে গোটেই সৰ্বভাৰতত আজি এটা জনমত গঠন কৰিলে আৰু চৰকাৰৰ পৰা তেখেতসকলে যেতিয়া পদত্যাগ কৰিলে, তেতিয়া আমাৰ আৰু আঞ্চলিকতাবাদী বা অসম গণ পৰিষদৰ দীক্ষা নাইকিয়া হ'ল। ইয়াৰ উপৰি তেওঁ যোৱা বিধানসভা নিৰ্বাচনত 17টা সমষ্টিৰ পৰা আঞ্চলিকতাবাদী অগপৰ প্ৰাৰ্থিত্ব দিছিল যদিও অগপৰ বিৰোধিতা কেতিয়াও কৰা নাছিল বুলি দাবী কৰে সংবাদ মাধ্যমত। আৰু বিগত নিৰ্বাচনত আমি 17জন প্ৰাৰ্থী দিছিলোঁ, কিন্তু অসম গণ পৰিষদৰ বিপক্ষে কিন্তু আমি এজনো প্ৰাৰ্থী দিয়া নাছিলোঁ। অগপৰ মজিয়ালৈ দলৰ সভাপতি অতুল বৰা, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত আৰু অগপৰ জ্যেষ্ঠ নেতৃত্বই আদৰণি জনাই সুনীল ৰাজকোঁৱৰক। তেওঁৰ লগতে উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তাইও যোগদান কৰে অসম গণ পৰিষদত। অগপৰ আম্বাৰীস্থিত ৰাজ্যিক কাৰ্যালয়ত আনুষ্ঠানিকভাৱে লগত 500+ লোকেৰে যোগদান কৰে সুনীল ৰাজকোঁৱৰে। যোগদান কৰাৰ পূৰ্বে দীঘলী পুখুৰীৰ পাৰৰ পৰা এক বৃহৎ সমদল কৰি অগপ কাৰ্যালয়ত উপস্থিত হয় ৰাজকোঁৱৰ। আম্বাৰীৰ পৰা কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।